চাওক বিশ্ব শান্তিৰ কামনাৰ্থে যোৰহাটৰ কাকতানত আয়োজন কৰা তিনিদিনীয়াকৈ আয়োজন কৰা ইষ্টেমাৰ আজি শেষৰটো দিন অৰ্থাৎ তৃতীয় দিন তৃতীয় দিনা বিৰ দি বাট নোপোৱা এক পৰিৱেশ লাখ লাখ লোকৰ সমাগম ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে অসমৰ বাহিৰৰ পৰাও লোক আহিছে যিহেতু আৰু কিছু সময়ৰ পিছতে ইয়াতে দুৱা হ'ব সমূহীয়া দুৱা হ'ব এই দুৱাত অংশগ্ৰহণ কৰিবৰ কাৰণেই লাখ লাখ সমাগম ঘটিছে মই গোটেই পৰিৱেশটো মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাম যিহেতু বিভিন্ন প্ৰান্তৰ মানুহে সকলোৱে কিন্তু গোটেই এক এক প্ৰকাৰ জনসমূদ্ৰত পৰিণত হৈছে চৌদিশে কেৱল মাত্ৰ মানুহ আৰু মানুহময় পৰিৱেশৰ সূচনা হৈছে সকলোৱে আহি যিসকল ধৰ্মগুৰু আহিছে বা বাহিৰৰ বিভিন্ন ৰাজ্যৰ পৰা আমন্ত্ৰণ কৰি আনিছে উত্তৰ প্ৰদেশ পশ্চিমবংগ মহাৰাষ্ট্ৰ আদি স্থানৰ পৰা যিসকল ধৰ্মগুৰু আহিছে তেখেতসকলৰ আচলতে যি দীক্ষা ধৰ্মীয় দীক্ষা সেই দীক্ষাত সকলোৱে মনোনিৱেশ কৰিছে যি আচলতে মূল মণ্ডপ সেই মণ্ডপৰ পৰিৱেশ কিছু দেখুৱা মণ্ডপত যিহেতু এই মুহূৰ্তত কোনো স্থান নাই তাত জেগা নাইকিয়া হৈ গৈছে আৰু বাহিৰৰ কেও দিশে কেৱল মাত্ৰ মানুহময় পৰিৱেশ হৈ পৰিছে মই অকণমান আছে এগৰাকী স্থানীয় ব্যক্তি আছে যিহেতু এটা মহৎ উদ্দেশ্য লৈ এই ইস্তেমা আয়োজন কৰা হৈছিলে সুদীৰ্ঘ চল্লিশ বছৰৰ মাজত আয়োজন কৰিছে বি পাত নোপোৱা পৰিৱেশ হয় মই আপোনাৰ চেনেলৰ অসমবাসীলৈ চালাম আৰু নমস্কাৰ নিবেদন কৰিছো আমি অতিশয় আনন্দিত আপোনালোকক আমি জনাব পেলাই অতিশয় আনন্দিত হৈছো যিহেতুকে আমি আমাৰ প্ৰায় আজি দুমহীয়া প্ৰস্তুতিৰ অন্ততঃ প্ৰতিকূল প্ৰথম দিনাখনৰ প্ৰতিকূল বতৰকো নেওচি আজি যি বতৰ ফৰকাল হৈছে তাৰ কাৰণে আমি আল্লাহৰ ওচৰত লাখ লাখ চুক্ৰিয়া কৰিছো আৰু লগতে আমাৰ এই ইষ্টিমাচলিত বিভিন্ন আমাৰ যি অসম উজনি অসমৰ যি আমাৰ আঠখন জিলাৰ আমাৰ সমূহ ভক্তপ্ৰাণ ৰাইজ আহিছিলে সমূহ স্বতঃস্ফাৱে ওলাই আহিছে আৰু সকলোৱে ইয়াত মানে পুৰুষ ওলাই আহিছে আমাৰ স্থানীয় আমাৰ বিভিন্ন সম্প্ৰদায়ৰ লোকসকলো আমাৰ কালিৰ পৰা বিধি বাদ নোপোৱা হৈ আছে সকলোৱে এটাই কামনা কৰিছে যে আমাৰ ইষ্টেমাখিনি কেনেকৈ সফলভাৱে সফলভাৱে পৰিসমাপ্তি হয় লগতে যিসকল আমাৰ ওচৰ চুবুৰীয়া সম্প্ৰদায়ৰ বিভিন্ন সম্প্ৰদায়ৰ লোক আছে তেখেতসকলেও কালি আহি পেলাই আমাৰ বুজুৰ্গৰ লগত আশীৰ্বাদ লৈ গৈছেহি একেলগে কালি আমাৰ নাস্তাও গ্ৰহণ কৰিছেহি সেইটো এটা আমি উন্নতিয়ে কৈছোঁ যে আমাৰ কাকজনৰ এটা সম্প্ৰীতি আছে আমাৰ যোৰহাটৰ এটা সম্প্ৰীতি নিদৰ্শন আছে আমি কালিৰ পৰাই সেই ধাৰাবাহিকভাৱে দেখি আছোঁ আমাৰ বিভিন্ন পৰ্যায়ৰ আমাৰ স্থানীয় বিভিন্ন যেনে ধৰক আমাৰ প্ৰশাসনিক দিশৰ হৈয়ে হওক চিকিৎসা সেৱাৰ ফালৰ পৰাই হওক অগ্নি নিৰ্বাপক হৈয়ে হওক সকলোৱে প্ৰত্যেকটো আমাৰ লগত সম্পূৰ্ণ সহযোগিতা ৰাখিছে আৰু প্ৰত্যেকটো আমাৰ মিডিয়াৰ প্ৰত্যেকজন কৰ্মীয়ে আমাৰ এই ইষ্টেমাচলীত আহি পেলাই সম্পূৰ্ণ সহযোগিতা প্ৰথমতে যিটো আজি আজি কিমান লোকৰ সমাগম ঘটিছে আনুমানিক আনুমানিক কব নোৱাৰি তথাপিতো আমাৰ যি মূল মণ্ডপ এই মূল মণ্ডপটো আমাৰ ফৰ্টি ফাইভ থাউজেণ্ড মানুহৰ মানে নিৰ্ধাৰিত আছিল কিন্তু আমি দেখা পাইছোঁ যে আজি লোকেল লোকাৰণ্য লোকেল লোকাৰণ্য হৈ গৈছে আপ টু আমাৰ কাকজান কলেজৰ নিয়েৰ ব্ৰীজৰ পৰা আমি এইফালে বান্দুলী পুখুৰীলৈকে আমি অকল মানুহৰ সোঁতেই দেখা গৈছে কিন্তু আপোনালোকক জনাবলৈ পাই আমি অতিকৈ আনন্দিত যিহেতুকে আমাৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথটো যি যান বাহন আমাৰ যাতায়তৰ ব্যৱস্থা আছে সেইটো সম্পূৰ্ণ আমাৰ ভলণ্টিয়াৰে আমাৰ নিজৰ ইষ্টেমাৰ ভলণ্টিয়াৰে তেওঁলোকে কণ্ট্ৰল কৰি আছে আৰু যিটো আমাৰ বাইলেন অৰ্থাৎ আমাৰ যিবিলাক পাৰ্কিং প্লেচত আমাৰ ভলণ্টিয়াৰ আমাৰ নিয়োগ কৰা হৈছিল তেওঁলোকেও যথাৰীতি এই ভলণ্টিয়াৰ কাৰ্য সুচাৰুৰূপে আমি পালন কৰা বৰ্তমানলৈকে আমি দেখা পাইছোঁ যিহেতু ইয়াতে সমূহীয়া দুৱা হ'ব অকণমান আগলৈ আহিলে সুবিধা হ'ব এই সমূহীয়া দুৱাতে আচলতে সকলোৱে দুৱা আগবঢ়ালে পবিত্ৰতা হয় নে কি আচলতে ইচ্ছা কৰি আজি ইয়াত এনেধৰণে ভিৰ হ'ব ইচ্ছা কৰে আমি কৈছোঁ যে আমাৰ এটাই উদ্দেশ্য হ'ল কেনেকৈ আমি ভাল কামৰ আদেশ আৰু বেয়া কামৰ নিষেধ অৰ্থাৎ আমাৰ মানুহখিনি আমি কেনেকৈ সমিলমিলেৰে আমি শংকৰ আজান দেশত শংকৰ আজানৰ দেশত থাকি আমি সম্প্ৰীতিৰে কেনেকৈ বসবাস কৰিব পাৰি আমাৰ সেইটোৱে হ'ল মূল মন্ত্ৰ তথাপিতো আমাৰ চাওক এটা টব্লিক তব্লিক মানে হ'ল কি ভাল কামৰ আদেশ আৰু বেয়া কামৰ নিষেধ গতিকে আজি সকলোৱে দুৱালৈ এইকাৰণেই আহিছে যে আমি কেনেকৈ আমাৰ যিখিনি কোৰ প্ৰথা আছিলে আমাৰ হয়তো মানুহ মাতৃ ভুল হৈ যাব পাৰে কোনোবাই নাজানি কিবা কৰি আছিলে গতিকে এই ষ্টেমাৰ জৰিয়েই এই দুৱাৰ জৰিয়তে এইটোৱে হৈছে আমি আজি এই দুৱাৰৰ পৰা আমি সম্পূৰ্ণ আমি নিষ্পাপ হৈ পেলাই আমি দুৱাৰ পৰা আমি সম্পূৰ্ণ নিষ্পাপ হৈ পেলাই আমি নতুন এটা জীৱন গঢ় লৈ উঠাৰেই হ'ল আমাৰ এই ষ্টেমৰ দুৱাৰ লৈ পেলাই মূল উদ্দেশ্য ধন্যবাদ জনাইছোঁ আপোনাক মই আকৌ কিছু পৰিৱেশ দেখুৱাম যথেষ্ট লোকৰ সমাগম ঘটিছে আৰু সকলোৱে এটা ইচ্ছা যে ইয়াতে আচলতে যি বাৰে বাৰে কোৱা হৈছে যে ভাল কামৰ যিহেতু আদেশ দিয়া হয় ইয়াত আৰু বেয়া কামৰ নিষেধ কৰা হয় আৰু সেই সেই যি আচলতে মন্ত্ৰ সেই মন্ত্ৰ লৈ ইয়াতে সকলো আহিছে মই আকৌ কৈছোঁ আৰু কিছু সময়ৰ পিছতেই সমূহীয়া দুৱা হ'ব আৰু সেই দুৱাত সকলোৱে অংশগ্ৰহণ কৰিব আৰু সকলোৱে যি স্থানত দেখিছে তেওঁ দিশে মোৰ সতীৰ্থ দেখুৱাইছে তেওঁ দিশে কেৱল মাত্ৰ মানুহময় পৰিৱেশ কিমান লোকৰ সমাগম ঘটিছে প্ৰায় পাঁচ লক্ষাধিক ও ওপৰ লোকৰ সমাগম ঘটিছে আৰু এঘাৰটা বজাতে দোৱা হ'ব আশে পাশে আৰু সকলোৱে পবিত্ৰ মন লৈ আহিছে এটাই কথা ইছলাম ইছলাম মানে শান্তি আৰু আমি শান্তিৰ বাৰ্তালৈ যাতে অসমত আমি শংকৰ আজানৰ দেশত সমন্বয় বাৰ্তাৰে একতাৰ বাৰ্তাৰে যাতে বৰ অসমত সদায় আমি মিলাপ্ৰীতিৰে থাকিব পাৰোঁ সেয়াই আমি কামনা কৰিছোঁ উদ্যোক্তাসকলৰ তৰফৰ পৰা আৰু এনেদৰে যাতে অনাদি অনন্তকাল আমি এনেদৰে থাকোঁ যিহেতু ইয়াতে বিভিন্ন ৰাজ্যৰ পৰাও আহিছে লোকসকল আহিছে উজনি অসমৰ হয় হয় উজনি অসমৰ দহখন জিলা মধ্য অসম উজনি অসম নাগালেণ্ড অৰুণাচল প্ৰদেশ আৰু আজি বিশেষকৈ বিশ্ব শান্তিৰ বাবে যি দুৱা দুৱা হ'ব যি অসমৰ বাহিৰৰ যিসকল আমাৰ বুজুগ যিসকল আমাৰ ধৰ্মগুৰু আহিছে তেখেতসকলে দোৱা কৰিব সেই দুৱা ল'বৰ কাৰণে গুৱাহাটী নগাঁও মৰিগাঁও বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ আহিছে তেখেতসকলে যাতে এই দুৱাত অংশগ্ৰহণ কৰিব পাৰে মন পৱিত্ৰ হ'ব পাৰে এই পৱিত্ৰতাৰে যাতে ভৰপূৰ হৈ তেখেতসকলে যাতে বিভিন্ন কাম কৰিব পাৰে সেই দুৱা ল'বৰ কাৰণে বিভিন্ন ভক্তৰ সমাগম হৈছে নিশ্চয়কৈ এটা পবিত্ৰ মন ল মন লৈ সকলো ইয়ালৈ আহিছে আৰু আহি ইয়াতে কিন্তু যি সমূহীয়া দুৱা এই দুৱাত সকলোৱে অংশ ল'ব আৰু যিহেতু ইয়াতে বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে কৈছে যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে অৰুণাচল নাগালেণ্ডৰ পৰাও যিহেতু ইয়াতে আহিছে আৰু এই যি আচলতে তিনিদিনীয়াকৈ আয়োজন কৰা এই ইস্তেমা এই ইস্তেমাৰ একত্ৰিকৰণ যিটো আচলতে আধ্যাত্মিকতাৰে ধৰ্মীয় যি একত্ৰিকৰণ এই একত্ৰিকৰণে সমাজখনলৈ এটা সুস্থ সুন্দৰ বাৰ্তা প্ৰেৰণ কৰাই হৈছে এক লক্ষ্য বুলি সকলোৱে কিন্তু অৱগত কৰিছে আৰু এনেধৰণেই তিনিদিনীয়াকৈ আয়োজন কৰা এই ইস্তেমা স্থলী কেৱল মাত্ৰ ধৰ্মীয় আচলতে আলোচনাৰে এক মুখৰিত হৈ থকা বুলিও আমি অৱগত কৰিব পাৰোঁ আৰু আজি কিছু সময়ৰ পিছতেই সমূহীয়া দুৱাৰ পিছতেই সামৰণি পৰিব এই বৃহৎ সংখ্যক লাখ লাখ লোকৰ সমাগমেৰে আয়োজন কৰা এই বৃহৎ ইস্তেমা